নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ জেণ্ডাৰ সখী সম্পৰ্কত। জেণ্ডাৰ সখী বা সমতা সখী ASRLMৰ অধীনত ইতিমধ্যে নতুনকৈ এটা পোষ্ট আহিছে। সেই পোষ্টটো হ'ল জেণ্ডাৰ সখী, যিটো আমি সমতা সখী বুলিও ক'ব পাৰোঁ। ইতিমধ্যে ঝাৰখণ্ডত সমতা সখীসকলক প্ৰশিক্ষণ দিয়া হৈছে। এতিয়া এই সমতা সখী কি আৰু সমতা সখীসকলৰ কাম কি সেই সম্পৰ্কে আজি আমি আলোচনা কৰিম। যিহেতু জেণ্ডাৰ সখী বা সমতা সখী, এই সখীগৰাকীৰ মূল কাম হ'ব আমাৰ সমাজ ব্যৱস্থাত থকা নাৰী আৰু পুৰুষৰ মাজত সমতা স্থাপন কৰা, অৰ্থাৎ যি লিংগ বৈষম্য, সেই লিংগ বৈষম্যৰ পৰা মহিলাসকলক উদ্ধাৰ কৰা বা সমাজক উদ্ধাৰ কৰাই মূল উদ্দেশ্য হ'ল এই জেণ্ডাৰ সখী পোষ্টটোৰ। এতিয়া জেণ্ডাৰ সখী হিচাপে কোনসকল মহিলাই কাম কৰিব? যিসকল মহিলাই বিশেষকৈ HSGৰ লগত জড়িত, HSGৰ লগত VO লগতে CLFৰ লগত জড়িত, সেইসকল মহিলাই জেণ্ডাৰ সখী হিচাপে কাম কৰাৰ সুযোগ লাভ কৰিব। যদি আপুনি HSGৰ সদস্য হয়, তেতিয়াহ'লে আপুনি আপোনাৰ ব্লকত খবৰ কৰি থাকিব জেণ্ডাৰ সখী সম্পৰ্কত। যিহেতু ASRLMৰ সকলো নীতি নিৰ্ধাৰণ সমগ্ৰ দেশতে একেই হয়। ঝাৰখণ্ড বা উত্তৰ প্ৰদেশ আদি বিভিন্ন ৰাজ্যত ইতিমধ্যে জেণ্ডাৰ সখী সম্পৰ্কত আলোচনা বিলোচনা হৈছে, প্ৰশিক্ষণ হৈছে আৰু কিছুমানত ইণ্টাৰভিউ ইতিমধ্যে অনুষ্ঠিত হৈছে। গতিকে আমাৰ অসমতো জেণ্ডাৰ সখী পদটো অহাৰ সম্ভাৱনা আছে। যিহেতু লিংগ বৈষম্য আমাৰ সমাজ ব্যৱস্থাৰ পৰা এতিয়াও আঁতৰ হোৱা নাই। এতিয়াও আমাৰ সমাজ ব্যৱস্থাত পুৰুষ আৰু নাৰীৰ মাজত পাৰ্থক্য দেখা গৈছে। যদিও এই ক্ষেত্ৰত লিংগ বৈষম্যৰ পৰিসৰ কমিছে, কিন্তু বাস্তৱ ক্ষেত্ৰত কন্যা সন্তান আৰু পুত্ৰ সন্তানৰ মাজত যথেষ্ট পাৰ্থক্য এতিয়াও আমাৰ সমাজ ব্যৱস্থাত চলি আছে। সেইবাবে সমাজ ব্যৱস্থাত ঘৰুৱা হিংসাৰ দৰে কিছুমান কাৰ্যও সংঘটিত হয়। লগতে বাল্য বিবাহ বা কন্যা শিশু নিৰ্যাতন ইত্যাদি ধৰণৰ কিছুমান ঘটনাও এতিয়াও সংঘটিত হৈ আছে। এই সকলো সমস্যা দূৰীকৰণৰ উদ্দেশ্যে মহিলাসকলৰ মাজত বা পুৰুষসকলৰ মাজতো সচেতনতা বৃদ্ধিৰ বাবে কাম কৰিব এই জেণ্ডাৰ সখীগৰাকীয়ে। যিহেতু আমি সকলোৱে জানো যে আমাৰ যিবিলাক VO আছে, বিশেষকৈ গ্ৰাম্য সংগঠন, সেই গ্ৰাম্য সংগঠনৰ উপ সমিতি এখন আছে, যিখন উপ সমিতিৰ জৰিয়তে আমাৰ সমাজত থকা বিভিন্ন ধৰণৰ বৈষম্য আঁতৰ কৰোৱাৰ চেষ্টা কৰা হয়। সেই উপসমিতিবিলাকৰ অধীনতে নিযুক্তি হ'ব এই সমতা সখীসকলৰ। গতিকে HSGৰ যিসকল সদস্য আছে, যিসকলে ইতিমধ্যে সখী হিচাপে বা HSG যিসকলে ASRLMৰ ওপৰত যিকোনো ধৰণৰ কাম কৰাৰ মানসিকতা মনত পুহি ৰাখিছে, তেখেতসকল এই ক্ষেত্ৰত সচেতন হৈ থকা উচিত। যিহেতু জেণ্ডাৰ সখী এই পোষ্টটো অহাৰ লগে লগে তেখেতসকলে আবেদন কৰিব পাৰিব। জেণ্ডাৰ সখী হ'বলৈ আপোনালোকক কি যোগ্যতা লাগিব? বিশেষকৈ হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আপোনালোকে জেণ্ডাৰ সখীৰ বাবে আবেদন কৰিব পাৰিব। লগতে HSGৰ সদস্য হ'ব লাগিব। VO, HSG, CLF, ASRLM, ASRLMৰ সম্পূৰ্ণ জ্ঞান আপোনাক লাগিব। লগতে নতুন প্ৰযুক্তি ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত আপুনি আগৰণুৱা হ'ব লাগিব। তাৰ উপৰিও ভাষা জ্ঞান থাকিব লাগিব। এইখিনি যদি আপোনাৰ থাকে, সামাজিক সচেতনতা থাকে, তেতিয়াহ'লে আপুনি এই পদটোৰ বাবে আবেদন কৰিব পাৰিব। সমতা সখীসকলক পাৰিশ্ৰমিক কেনেকৈ দিব বা দৰমহা কিমান পাব, সেই কথাটো নিশ্চয় আপোনালোকৰ মনলৈ আহিছে। আমি সকলোৱে জানো যে ASRLMৰ যিসকল কেডাৰ থাকে, তেওঁলোকৰ কামৰ ভিত্তিত ৰেমুনেৰেশ্যন দিয়া হয়। গতিকে জেণ্ডাৰ সখীসকলকো তেওঁলোকৰ কামৰ ভিত্তিতে ৰেমুনেৰেশ্যন দিয়া হ'ব। বিশেষকৈ জেণ্ডাৰ সখীসকলৰ কাম হ'ব যিসকল HSG মহিলা আছে, সেই মহিলাসকলক প্ৰশিক্ষণ দিয়া বা যিকোনো অঞ্চলত গৈ লিংগ বৈষম্যৰ ওপৰত সজাগতাৰ সৃষ্টি কৰা। এনেধৰণৰ প্ৰগ্ৰেম তেওঁ কিমান কৰিছে, তাৰ ওপৰত ভিত্তি কৰিয়ে তেওঁ ৰেমুনেৰেশ্যন পাব। গতিকে আপোনালোক সাজু থাকক, যাতে এই পদটো যদি আহে আপোনালোকে ইণ্টাৰভিউ দি এই পদটোত নিযুক্তি পাব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আলোচনা কৰিছোঁ। কেনে পালে ভিডিঅ'টো জনাবচোন। ধন্যবাদ।